আহি যেতিয়া ইলেকশ্যনৰ সময় হয় তেতিয়া আকৌ আমাৰ মাটাবাৰীটো বনাই দিব। ইয়াৰ আগত আপোনাৰ হ্যাঁ সিহঁতে গুচি গ'লে আৰু বাছ মাটাবাৰী কোনো কাম নাই আমাৰ। তেখেতে এজন MLA হৈ 1.5 লাখ টকা কেনেকুৱা দিলে আমি এই কথাটো আমি বুজি পোৱা নাই। হ্যাঁ সিহঁতে কি পইচা পাতি নাপায় নেকি চৰকাৰৰ পৰা? তেনেহ'লে যদি চৰকাৰৰ পৰা পইচা নাপায় তেনেহ'লে খেলিবই নালাগে। হ্যাঁ আমাৰ ৰাইজৰ যদি এনেকুৱা হাৰাশাস্তি কৰিব লাগে তেনেহ'লে ইলেকশ্যন আপোনালোকে খেলিবই নালাগে। যমুনা মুখত গড়া খহনীয়াৰ ভয়ংকৰ ৰূপ, নিখাৰী নৈৰ গড়া খহনীয়াই নিদ্ৰা হৰণ কৰিছে শতাধিক পৰিয়ালৰ। নৈৰ পাৰত থিয় হৈ আল্লাহৰ ওচৰত দোৱা মাগিছে আতংকিত ৰাইজে। বিধায়ক সিৰাজউদ্দিন আজমলকো জনাইছে কাটৰ আহ্বান। হয়, যমুনামুখ সমষ্টিৰ ভেলৌগুৰি পঞ্চায়তত নিখাৰী নৈৰ গড়া খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। নৈখনৰ গড়া খহনীয়াই নিদ্ৰা হৰণ কৰিছে নৈপৰীয়া শতাধিক পৰিয়ালৰ। অঞ্চলটোৰ যাতায়াতৰ একমাত্ৰ পথ ইতিমধ্যে নৈৰ বুকুত জাহ গৈছে। এইবাৰ ঘৰ বাৰীও জাহ যোৱাৰ উপক্ৰম হোৱাত আতংকিত হৈ পৰিছে অঞ্চলবাসী। যমুনামুখৰ স্থানীয় বিধায়কক বাৰম্বাৰ জনায়ো কোনো সুফল নোপোৱাৰ অভিযোগ কৰিছে নৈপৰীয়া ৰাইজে। অৱশেষত নৈৰ পাৰত থিয় হৈ আল্লাহৰ ওচৰত দোৱা মাগিছে নৈপৰীয়া ৰাইজে। ইপিনে এই সমস্যাটো সমাধান কৰি দিবলৈ বিধায়ক সিৰাজউদ্দিন আজমলৰ লগতে চৰকাৰক কাটৰ আহ্বান জনাইছে আতংকিত ৰাইজে। আমাৰ এই মাটাবাৰীটোৰ কাৰণে আজি 4 বছৰ ধৰি আমি ভুগি আছোঁ। হ্যাঁ আমাৰ MLAক ইমান ৰিকুৱেষ্ট কৰি জনাইছোঁ, MLA আপোনাৰ 3 বাৰকে ইয়াত আহিছে, আহি যেতিয়া ইলেকশ্যনৰ সময় হয় তেতিয়া আকৌ আমাৰ মাটাবাৰীটো বনাই দিব। ইয়াৰ আগত আপোনাৰ হ্যাঁ সিহঁতে গুচি গ'লে আৰু বাছ মাটাবাৰী কোনো কাম নাই আমাৰ। ল'ৰা ছোৱালী লৈ খোজকাঢ়িও যাব নোৱাৰে, স্কুলতো যাব নোৱাৰে, এনেকুৱা কণ্ডিশ্যন হৈছে। এইবাৰ আপোনাৰ ইলেকশ্যন যেতিয়া হৈছে আমাৰ ভেলুগুৰি জিপিৰ প্ৰেচিডেণ্ট যে আছিলে, প্ৰেচিডেণ্টে খুদ আমাৰ এই MLAক হ্যাঁ ৰিকুৱেষ্ট কৰি কৈছে যে এই 48 নম্বৰ ব্লকৰ আপোনাৰ যোনটো মাটাবাৰী এই কামটো আপোনালোকে যেনেকুৱাই হওক কৰি দিয়ক, এইকেইটা মানুহৰ যি শাস্তি হৈ আছে হ্যাঁ সেইটো মানে ক'বলৈ নাই। পাছত তেখেতে কৈছে বনাই দিব। এইবাৰ মাত্ৰ 1.5 লাখ টকা দি হ্যাঁ আমাক সান্তনা দি দিছে। এই 1.5 লাখ টকাত কি এইটো মাটাবাৰী কাম হয় নেকি? তেখেতে এজন MLA হৈ 1.5 লাখ টকা কেনেকুৱা দিলে আমি এই কথাটো আমি বুজি পোৱা নাই। হ্যাঁ এতিয়া আপুনি চাওক মাটাবাৰীটো আকৌ হ্যাঁ কেনেকুৱা ভাঙি গৈ আছে। এইটো আমাৰ হ্যাঁ শাস্তি কি ভুগিব লাগে নেকি? আমাৰ 150 ঘৰ মানুহ হ্যাঁ ভোটৰ সময়ত আহিলে তেতিয়া ভোটটো লাগে, মাটাবাৰী কামবিলাক কি নকৰে নেকি সিহঁতে? হ্যাঁ সিহঁতে কি পইচা পাতি নাপায় নেকি চৰকাৰৰ পৰা? তেনেহ'লে যদি চৰকাৰৰ পৰা পইচা নাপায় তেনেহ'লে খেলিবই নালাগে, হ্যাঁ ডাইৰেক্ট বহি যাওক। হ্যাঁ আমাৰ ৰাইজৰ যদি এনেকুৱা হাৰাশাস্তি কৰিব লাগে তেনেহ'লে ইলেকশ্যন আপোনালোকে খেলিবই নালাগে। আপোনালোকে আমাৰ কাৰণে খাৰা হয় আমি শান্তি পাম, হ্যাঁ আমি শান্তি বস্তুটো আমি নাপাওঁ। এইটো আপোনাক বদরুদ্দিনে 1.5 লাখ টকা দিছে। হ্যাঁ এই বর্তমানে যোনটো আমাৰ MLA হৈছে তেখেতে 1.5 লাখ টকা দিছে, 1.5 লাখ টকাতে এইটো ৰাস্তা, সেইখিনি লোকে আপোনাৰ যেন তেনকে আপোনাৰ কেইগাড়ী মাটি পেলাই শেষ। কিমানখিনি ঘৰ আছে ইয়াতে? ইয়াত 150 ঘৰ আছে। এতিয়া আপোনাৰ ধৰি লওক প্ৰায় 150 মিটাৰ হ'ব, 150-200 মিটাৰ হৈ যাব। নিজা মাটি খুৱাই লৈ গৈ আছে। হ্যাঁ এইবিলাক তজি মাটি নহয়, হ্যাঁ চৰকাৰী মাটি নহয়, এইটো পাট্টাৰ মাটি হয়। হ্যাঁ কমপ্লিট ডকুমেণ্টছ আমাৰ হাতত আছে, তেনেকুৱা আমি শাস্তিটো ভুগি আছোঁ। এতিয়া তেখেতে যদি দয়া কৰি আমাক যদি হ্যাঁ এই আমাৰ ঘৰকেইটা ভাঙি গুচি যাব, চৰকাৰে এয়া ঘৰ দিছে, এই ঘৰকেইটা যে বনাইছোঁ যদি ভাঙি গুচি যায় তেনেহ'লেতো চৰকাৰে এই ঘৰকেইটাও দিব নালাগে। আমি সেইটো দুখ প্ৰকাশ কৰি আছোঁ, আমি তেখেতৰ বদনাম কোৱা নাই। হ্যাঁ আমি যে শান্তি পোৱা নাই, শান্তি বস্তুটো হ্যাঁ আমাক অলপ দিয়ক। আমি পোৱালিবিলাক আমাৰ ল'ৰা ছোৱালীবিলাক স্কুলত যাবৰ কাৰণে ৰাস্তাটো বন্ধ হৈ গ'ল, আমি এইটো কামনা জনাই আছোঁ তেখেতক। হ্যাঁ যে আমি এইটো কোৱা নাই যে আমি UDF ভাল নহয় বা BJP ভাল নহয়, আমি সেইবিলাক কামনা লোৱা নাই। আমাৰ কথা হ'ল আমি শান্তি পাম, শান্তি বস্তুটো তেখেতৰ ওচৰত আমি ভিক্ষা খুজি আছোঁ। হ্যাঁ আমাক যাতে হ্যাঁ আমাৰ দেহাৰ ফালে চাই আমাৰ এই ৰাস্তাটো বনাই দিয়ে, আমাৰ ল'ৰা ছোৱালী ফালে চাই এই ৰাস্তাটো আমাৰ বনাই দিয়ে, আমি এইটো কামনা কৰিছোঁ। যদি এই মতাবাৰীটো ভাঙি যায় তেনেহ'লে এই গোটেইখিনি অঞ্চল পথাৰ গোটেইখিনি অঞ্চল এইটো আপোনাৰ হ্যাঁ মানে এয়া এবাৰ বুঢ়া খেতি কৰিব নোৱাৰিলোঁ, বুঢ়া খেতিও গ'ল, শালি খেতিও গ'ল, হ্যাঁ খেতি পথাৰ চব গ'ল, এতিয়া আমি কি কৰি চলিম? হ্যাঁ আমাৰতো একো খাবলৈ নাই,
আমি কেনেকৈ চলিম? সেই ব্যৱস্থাটো তেখেতক আমি অনুৰোধ কৰি কৈ আছোঁ যে আমাৰ বিধায়কে হে আমাৰ ফালে চাই আমাৰ এই ৰাস্তাটো যেনেকুৱা বনাব লাগে তেনেকুৱা বনাই দিয়ক। আমাৰ মানে আৰু কোনো দুখ দশা নাই, হে আমি যি অশান্তিত আছোঁ। অলপ আহি তেখেতে চাক, চাই পাছত কওক যে আমি কি তেখেতৰ বদনাম কৈছোঁ নে নাম কৈছোঁ তেখেতৰ। তেখেতে নিজে আহি চাক। নিউজ ডেস্ক রিপোর্ট, ডবকা লাইভ।